how to start how to start training business. So point number 1, ট্ৰেডিং আমি ক'ত কৰিম? ট্ৰেডিং আমি দুটা প্লেছত কৰিব পাৰো, দুটা জেগাত কৰিব পাৰো। এটা হৈছে ষ্টক আৰু এটা হৈছে অপচন। হৈ গ'ল। ট্ৰেডিঙক আমি মই দুটা ধৰণে ভাগ কৰিছো। এটা হৈছে ষ্টকৰ লগত আৰু এটা হৈছে অপচনৰ লগত। যিবোৰ ষ্টক NSE আণ্ডাৰত লিষ্টেড আছে, NSE মিনছ নেশ্যনেল ষ্টক এক্সচেঞ্জৰ আণ্ডাৰত কি আছে? লিষ্টেড আছে। সেইকেইটা ষ্টকত আমি কি কৰিব পাৰো? ট্ৰেডিং কৰিব পাৰো, যাক আমি ফিউচাৰ এণ্ড অপচন ট্ৰেডিং বুলি কওঁ। ঠিক আছে। চ' অপচন ট্ৰেডিংটোত অপচনছটো অপচনেই, ঠিক আছে। অপচনছত আমি অপচন নহয় একচুৱেলি, এইটোক মই কি বুলি কম? ইণ্ডেক্স। নেক্সট ষ্টক একটা আৰু এটা হৈছে ইণ্ডাইচেছ। ঠিক আছে। ইণ্ডাইচেছত আমি বিভিন্ন ধৰণৰ ইণ্ডাইচেছ আমি দেখিবলৈ পাওঁ। ছাপ'জ নিফটি 50, বেংক নিফটি, ফিন নিফটি, মিড কেপ নিফটি আৰু আৰু বহুত আছে, এনেকে বহুত ধৰণৰ আছে। চ' বিশেষকে এই তিনিটাত আমি বেছিকে ফ'কাছ কৰোঁ। ঠিক আছে, হৈ গ'ল। চ' ট্ৰেডিং ফাৰ্ষ্ট যিসকলে ট্ৰেডিং এতিয়ালৈকে আৰম্ভ কৰা নাই, তাৰ কাৰণে জাষ্ট এটা মই কি দিছোঁ? অভাৰভিউ এটা দিছোঁ যে আমি ট্ৰেডিং ক'ত কৰিব পাৰোঁ? ষ্টকত ট্ৰেডিং কৰিব পাৰোঁ আৰু ইণ্ডাইচেছত কৰিব পাৰোঁ। ঠিক আছে। ট্ৰেডিংটোক আমি FNO বুলি কওঁ, FNO ট্ৰেডিং। ঠিক আছে, তাক য'ত আমি ফিউচাৰ আৰু অপচন বুলি কওঁ। ঠিক আছে। ইণ্ডাইচেছত আমি নিফটি 50, বেংক নিফটি, ফিন নিফটি, মিড কেপ, বেংকেছ, চেনচেক্স, এনেকুৱা বিভিন্ন ধৰণৰ ইণ্ডাইচেছত আমি কি কৰিব পাৰোঁ? FNO ট্ৰেডিং কৰিব পাৰোঁ। হ'ল। চ' FNO ট্ৰেডিং কৰাৰ আগত বা অপচন ট্ৰেডিং কৰিবৰ হ'লে আমি ফাৰ্ষ্ট জানিব লাগিব যে কি কি জনাৰ প্ৰয়োজন। নাম্বাৰ 1, আপোনাৰ ওচৰত এটা কি লাগিব? ডিমেট একাউণ্ট লাগিব। ঠিক আছে, আপোনাৰ ওচৰত এটা ডিমেট একাউণ্ট লাগিব। নাম্বাৰ 2, ডিমেট একাউণ্টটো চুজ কৰোঁতে সদায় মনত ৰাখিব, যিটোত আমি বেছিকৈ বা অলপ বেছিকে মানে ভাল কিছু বস্তু আমি সেই ডিমেট একাউণ্টটোত পাব পাৰোঁ। ধৰি ললো ধন আৰু জিৰ'দা এক্সেট্ৰা, এই দুটাই বেষ্ট। ঠিক আছে। ধন আৰু ব্ৰকাৰ এক তলত কি কয়, মোৰ কমেণ্টত বা ডেছক্ৰিপশ্যনত লিংক দিয়া আছে ধন আৰু জিৰ'দাৰ। কোনোবাই যদি এপ যদি ইনষ্টল কৰিব বিচাৰিছে, তেনেহ'লে ধন আৰু জিৰ'দাটো ইনষ্টল কৰিব। ঠিক আছে, মোৰ লিংকটোৰ পৰা গৈ কিনে ইনষ্টল কৰিব। দ্বিতীয়টো হৈছে কি, যে কিমান ফাণ্ড লাগিব? নাম্বাৰ 1, আপুনি যদি পোনপ্ৰথমবাৰৰ বাবে যদি ষ্টাৰ্ট কৰিব বিচাৰিছিলে, তেনেহ'লে অনলি 10,000 10,000তকৈ ওপৰ আপুনি যাব নোৱাৰিব। 3 নম্বৰ কথাটো হ'ল কি, ফাণ্ড কিয় ইমান কম? কাৰণ আপুনি এইটো ফিল্ডত বহুত নতুন, আৰু লগতে যদি 10,000 টকাও হেৰাই বা লছ হৈ যায়, তেনেহ'লে আপোনাৰ গাত যাতে লাগিব নালাগে, সেইটোৱে। হৈ গ'ল। সেইটো কাৰণে 10,000 টকা দি পেলাই প্ৰথমতে সেই 10,000 টকাটো কিমান দিন আপুনি ছেভ কৰি ৰাখিব পাৰিছে, সেইটোৰ ওপৰত ডিপেণ্ড কৰি পেলাই আপুনি কি কৰিব পাৰিব? ট্ৰেডিং কৰি থাকিব পাৰিব। ঠিক আছে। নেক্সট হৈছে কি, ডিভাইচেছ এনেকুৱা এটা ডিভাইচেছ লাগিব। ডিভাইচেছ হয়তো মেবি বহুতে লেপটপত কৰে, হয়তো লেপটপত কৰিব পাৰিলে বেছি ভাল।
যদি লেপটপত কৰিব নোৱাৰে তেনেহ'লে ভাল এটা কি লাগিব, মোবাইল ফোন লাগিব, ভাল এটা মোবাইল ফোন। নাম্বাৰ 4 ডিমেট একাউণ্ট ক্ৰিয়েট কৰোঁতে আপোনাক 6 মান্থ বেংক statement is for 6 month, ঠিক আছে। দেন আধাৰ and PAN is also mandatory. নেক্সট টো হৈছে কি, যেতিয়া ইনষ্টল হ'ব, ইনষ্টল হোৱাৰ পাছত আপুনি ফাৰ্ষ্ট বেছিক কিছুমান বস্তু জানিব লাগিব, বেছিক চাৰ্ট ৰিডিং। চ' বেছিক চাৰ্ট ৰিডিংটোত যিসকলে শিকিম বুলি ভাবিছে সেইসকলক মোৰ হোৱাটছএপ নম্বৰ 7086852982ত এটা মেছেজ ড্ৰপ কৰিব লাগিব, যিসকলে শিকিম বুলি ভাবিছে, ঠিক আছে। নেক্সট হৈছে কি, বেছিক চাৰ্ট ৰিডিংটোত বিভিন্ন ধৰণৰ বস্তু শিকোৱা হ'ব, যে কেনেকে চাৰ্ট পেটাৰ্ণ কেনেকে চাব লাগে, কোনটো টাইমিঙৰ পৰা মাৰ্কেট ৰিভাৰ্চ হ'ব, ছাপ'জ মাৰ্কেট এইটো ৰেঞ্জত আছে, ইয়াৰ পৰা মাৰ্কেট কেতিয়া ৰিভাৰ্চ হ'ব, আকৌ ইয়াৰ পৰা মাৰ্কেট কেতিয়া ৰিভাৰ্চ হ'ব, সেই সকলোবোৰ বস্তু শিকোৱা হ'ব, হৈ গ'ল। চ' ইয়াৰ উপৰিও অপশ্যনছটোক আমি দুটা ধৰণে ভাগ কৰা হৈছে, অপশ্যনছ ট্ৰেডিংটোত অপশ্যনক দুটা ধৰণে ভাগ কৰা হৈছে, এটা হৈছে CE আৰু এটা হৈছে PE, হৈ গ'ল। CEটোক কল অপশ্যন যাক আমি CE বুলি জানো, আৰু PEটোক পুট অপশ্যন, ঠিক আছে। যেতিয়া মাৰ্কেট, ভালকে বুজি ল'ব, ফৰ কল অপশ্যনত কি হয়, যেতিয়া মাৰ্কেট, ঠিক আছে, মাৰ্কেট ধৰি ললো মাৰ্কেট ইয়াত আছে, যেতিয়া আপুনি ভাবে মাৰ্কেট ওপৰলে যাব, মাৰ্কেট কলে যাব, মাৰ্কেট যেতিয়া ওপৰলে এনেকে যাব, তেনেহ'লে আপুনি কি বাই কৰিব, কল অপশ্যন বাই কৰিব, বাইং কল অপশ্যন, বাই কল অপশ্যন, ঠিক আছে। আপুনি ভাবে যে মাৰ্কেট ছাপোজ এইটো ৰেঞ্জৰ পৰা তললৈ নামি আহিব, তেনেহ'লে যদি তললৈ নামিব বুলি ভাবে তেনেহ'লে পুট অপশ্যন, দিছ ইজ দ্য বেছিক, হৈ গ'ল। বেছিক কি গম পালো, যে মাৰ্কেট যদি ওপৰলৈ যাব বুলি ভাবে তেনেহ'লে বাইং কল অপশ্যন, if market go to the downside then you have to buy put option, ঠিক আছে। চ' কেতিয়া আৰু কেনেকৈ আমি বাই কৰিম কল অপশ্যন আৰু পুট অপশ্যন, সেই বিষয়ে আমি গম পালো। ইয়াৰ উপৰিও এডভান্স এটা বস্তু আমি চাব পাৰো, সেইটো হৈছে অপশ্যন চেইন। চ' অপশ্যন চেইনটোত আমি কল চাইডত কিমান মানুহ আৰু পুট চাইডত কিমান মানুহ আছে, সেই বস্তুটো চাই কিনিও কি কৰিব পাৰো, ট্ৰেড ইনিচিয়েট কৰিব পাৰো, ঠিক আছে। যদি পুট চাইডত মানুহ বেছি থাকে আৰু কল চাইডত যদি মানুহ বেছি থাকে, কোনটো কল অপশ্যন ল'ব লাগিব আপোনালোকে কমেন্ট কৰি পেলাই মোক জনাব। থেংক ইউ, আকৌ নেক্সট ভিডিঅ'ত লগ পাম, বাই বাই।